নমস্কার অলিম্পিয়া স্পৰ্টছৰ সমূহ দৰ্শকক আদৰণি জনাই আমি কথা পাতিবলৈ লৈছোঁ। আজি এজন মোৰ ওচৰত আমন্ত্ৰিত অতিথি আছে, তেখেত হ'ল অসম ভলীবল সন্থাৰ মুখ্য সমন্বয়ক চন্দ্ৰ কুমাৰ শৰ্মা। আৰু চন্দ্ৰ কুমাৰ শৰ্মা অলপতে লাইমলাইটত আহিছিল এটা কথাত, যে হাজাৰিকা পাৰাত, মঙলদৈৰ কাষৰ হাজাৰিকা পাৰাত এখন সৰ্বভাৰতীয় আমন্ত্ৰণমূলক ভলীবল টুৰ্ণামেণ্ট হৈ গৈছে। আমি এই বিষয়ে কথা পাতিম। এয়া আমাৰ লগত হাজাৰিকা পাৰাৰ নিবাসী চন্দ্ৰ কুমাৰ শৰ্মা। ধন্যবাদ। আপুনি ভলীবলৰ লগতে জড়িত আৰু বিভিন্ন ক্ৰীড়াক্ষেত্ৰৰ লগত জড়িত। এই সৰ্বভাৰতীয় আমন্ত্ৰণমূলক ভলীবল প্ৰতিযোগিতা খুব সফলতাৰে সম্পন্ন হৈ গ'ল, ইয়াৰ আৰু কাহিনীটো কওকচোন, কেতিয়াৰ পৰা আৰম্ভ কৰিলে এইখন টুৰ্ণামেণ্ট? আমাৰ হাজাৰিকা পাৰা আঞ্চলিক ক্ৰীড়া সন্থা 1988 চনত প্ৰতিষ্ঠা হৈছিলে। 1988 চনত 88 হয়। জন্মলগ্নৰ পৰা আমি অসম ভিত্তিত ভলীবল খেলা, ক্ৰিকেট ডিষ্ট্ৰিক্ট ভিত্তিত, বডি বিল্ডিং জিলা ভিত্তিত আৰু ফুটবল খেল অসম ভিত্তিত পাতিছিলোঁ। ভলীবলটো আমাৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকৰ বেছি ইণ্টাৰেষ্ট থকাৰ কাৰণে আমি ক্ৰমান্বয়ে আগবঢ়াই উত্তৰ পূৰ্বাঞ্চলৰ ভিত্তিত পাতিলোঁ। সেইখন আছিলে আমাৰ প্ৰাক্তন মন্ত্ৰী নগেন শৰ্মাৰ সোঁৱৰণত। সেনেকৈ আগবাঢ়ি আমি 2006 চনৰ পৰা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ ককাক আৰু আইতাক্ৰমে বিশ্বনাথ শৰ্মা আৰু বিমলা দেৱী সোঁৱৰণত অল ইণ্ডিয়া বেচিছত গ'ল্ড কাপেৰে আমি টুৰ্ণামেণ্ট পাতিছিলোঁ 2006 চনত। 2006 চনত আমাৰ পঞ্জাৱ টীম আহিছিলে, ONGC আহিছিলে, ইণ্ডিয়াৰ যেতিয়া এ ক্লাছ টীম আহিছিলে, পাৱাৰ টীম আহিছিলে, সেইখন আমাৰ মানে ৰেকৰ্ড সংখ্যক, আমাৰ বহুখিনি যথেষ্ট ৰেকৰ্ড হৈছিলে। বিশেষকৈ লোকেল এৰিয়াত পাতিছিলোঁ, ভিলেজ এৰিয়াত পাতিছিলোঁ। তাৰপৰা আমাৰ আৰু এটা ৰেকৰ্ড এটা হৈছে, সেই সময়ত মানে অসমত নেশ্যনেল গেমছ পাতিব খুজিছিলে, কিন্তু আলফা ইফালে বন্ধ দিছে, বোলে বহুখিনি হিন্দী ভাষী মানুহ মাৰি আছে, বোমা বিস্ফোৰণ কিবা কিবি হৈ আছে, কিন্তু আমাৰ তাতে কোনো ধৰণৰ চিকিউৰিটি নোহোৱাকৈ আমি এই খেলাখন পাতিলোঁ। তাৰপিছত আমি সেই টীমবিলাকক আমি স্কুল মানুহৰ ঘৰত তেনেকৈ ৰাখিছিলোঁ, মানুহবিলাক আপ্যায়ন কৰিছিলে আৰু তেওঁলোকে উইদাউট ছিকিউৰিটি ফুৰিছিলে আৰু তেওঁলোকে আচৰিত মানিছিলে যে বাহিৰত এনেকুৱা আৱাজ এটা হৈ আছে, অসমত এনেকুৱা ডিষ্টাৰ্বেঞ্চ হেৰিয়া হেৰি নাই। তেওঁলোকে যেতিয়া নেকি অসমলৈ আহিছে বা হাজাৰিকা পাৰাত গৈছে, তেওঁলোকে আচৰিত মানিছে। তাৰপিছত কি হ'ল, তেওঁলোকে সেই যিবিলাক ষ্টেটৰ প্লেয়াৰবিলাক আহিছিলে, এই ষ্টেটবিলাকক তেওঁলোকে ইনফৰ্মেশ্যন কৰিলে যে অসমত আছে একচুৱেল বিচাৰটো এতিয়াহে। তাৰপিছতে আমাৰ অসমত নেশ্যনেল গেমছটো হৈছে 2007ৰ হয়, আৰু যিটো কাৰণে আমাক সেই আমাৰ মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱ আৰু হিমন্ত বিশ্ব শৰ্মাক আমাক ধন্যবাদ জ্ঞাপন কৰিছিল, যদি আমাৰ সেই খেলাখনত কিবা এটা গণ্ডগোল লাগিল হয় নেশ্যনেল গেমছ নহ'ল হয় অসমত, এইখিনি আমাৰ এটা প্লাছ পইণ্ট। তেতিয়াৰ পৰা আমি উৎসাহ পালোঁ, পাই উঠি আমি প্ৰত্যেক বছৰে এই প্ৰতিযোগিতা পাই আহি আছোঁ, অনুষ্ঠিত কৰি আহিছোঁ। আৰু এই প্ৰতিযোগিতাখনৰ পৰা আমাৰ যথেষ্ট সংখ্যক ল'ৰা ছোৱালীয়ে খেলা ধূলাত, বিশেষকৈ ভলীবলত পাৰদৰ্শিতা দেখুৱাই এই নিযুক্তি খেলাৰ সুবিধা লাভ কৰিছে। এইবাৰ আপুনি অষ্টমবাৰৰ বাবে নহয় হয় অষ্টমবাৰৰ বাবে আমি এইবছৰ পাতিলোঁ। এইবছৰ আমাৰ কোন টীম কোন চেম্পিয়ন হ'ল? আমাৰ এইবাৰ টীম 9টা হৈছিলে। আচলতে আমাৰ খেলাখন আছিলে 29-30-31 জানুৱাৰীত, কিন্তু সেই মানে ক'ভিড পেণ্ডেমিক হৈ যোৱাৰ কাৰণে আমি মাৰ্চৰ ফাৰ্ষ্টলৈ দিলোঁ। ইতিমধ্যে আমাৰ টীম আছিলে 12টা টীম, কিন্তু ভাৰতবৰ্ষত আৰু 4খন খেলা চলি থকাৰ কাৰণে আমাৰ টীম এটা 3টা কমি গ'ল, যাৰ কাৰণে আমাৰ অলপ অসুবিধা এটা হৈ গ'ল। যি নহওক, আমাৰ খেলাখনত এই BLW তেওঁলোক চেম্পিয়ন হৈছে আৰু BSF জলন্ধৰ তেওঁলোক ৰানাৰ্ছ হৈছে। ছেমিফাইনেলিষ্ট আপোনাৰ আছিলে এই কেৰালা ইনকাম টেক্সৰ কেৰালা, হাৰিয়ানা আৰ্মি ছিগনেল আৰু এই দুটা টীম আছিলে। বিশেষকৈ আমাৰ যিদিনা ফাৰ্ষ্ট ডে অপেনিং খেলা হৈছিলে, সেইখন বেষ্ট অফ 5 হৈছিলে। এইটো BSF জলন্ধৰ আৰু হেৰি আছিলে আপোনাৰ এই DLWৰ আছিলে, বেষ্ট অফ 5 খেলা হৈ গৈছে, মানে পইণ্টৰ বহুখিনি ডিফাৰেঞ্চ পাই 30লৈকে গৈছে, 30-28 গেম হৈ গৈছে। আৰু টীমবিলাক মানে সমপৰ্যায়ৰ টীম, আৰু অসমৰ টীমটো এইবাৰ ভাল লাগিছে, এইকাৰণে যিটো নেকি নেশ্যনেল টীম ছিলেকশ্যন কৰিছিলে তাৰে কিছু সংখ্যক যিখিনি ল'ৰাই তাতে যাবলৈ চান্স পোৱা নাছিলে, সেইখিনি ল'ৰা অসম টীমৰ গঠন কৰি অসম টীমটো খেলাইছোঁ। অসম টীমৰ কোন কোন আছিলে মানে আপুনি জনাত, সকলোৱে মনত নাথাকিব পাৰে? অসম টীমৰ আপোনাৰ আটোৱাৰ হুছেইন, তেওঁ মানে কোচ আছিলে, আৰু তেনেকৈ যিখিনি আমাৰ ছিনিয়ৰ প্লেয়াৰ, নামটো তেনেকৈ নাজানিবি, তেওঁ প্লেয়াৰ জিনিয়ৰ প্লেয়াৰটো ভাল সফল ল'ৰা প্লেয়াৰ আহিছে, এটা আছিলে আব্দুল বাটেন বুলি আছিলে, আব্দুল বাটেনৰ নাম শুনিছোঁ, ACB প্লেয়াৰ, সেইবিলাক আহিছে, ভাল খেলা খেলিছে, তেওঁলোকৰ ভাল হেৰি আছে।
হেৰি এনেই আপুনি অসম ভলীবল সন্থাৰ চিফ কোঅৰ্ডিনেটৰ, এইটো পদ কেতিয়াৰ পৰা আপুনি পাইছে বা আগত আছিল নেকি এনেকুৱা? এইটো তাৰমানে আগতে এইটো পদ নাছিলে, কিন্তু মোৰ মানে কি হ'ল, অসম ভলীবল সন্থাই মোৰ মানে এক্টিভিটিজ দেখা পায় তেওঁলোকে মানে মোক অসম ভলীবল সন্থাত মানে অন্তৰ্ভুক্ত কৰিব বিচাৰিছে। এতিয়া মানে আগৰ যিজন আমাৰ জেনেৰেল ছেক্ৰেটাৰী আছিল চৈতন্য, ডক্টৰ চৈতন্য শইকীয়া, তেখেত ঢুকল, ঢুকোৱাৰ ক্ষেত্ৰত মোৰ প্ৰকাশ বৰা বুলি মানুহজন তেওঁক ভাৰতৰ সাধাৰণ প্ৰধান হিচাপে দিলে আৰু মোক তেওঁলোকে মানে কি মোক ভাল পায় তেওঁলোকে মানে চিফ পাব্লিক ৰিলেশ্যন অফিচাৰ হিচাপে মোক মানে মনোনীত কৰিছে আৰু তেতিয়াৰ পৰা মই ভলীবলৰ খেলাত যথেষ্ট মানে বখৰতা আনিবলৈ সক্ষম হৈছোঁ অসম ভলীবলৰ ক্ষেত্ৰত। আৰু এটা কথা মই দেখিছোঁ যে হাজাৰিকা পাৰত অলপতে ইণ্টাৰ ডিষ্ট্ৰিক্ট চাব জুনিয়ৰ টুৰ্ণামেণ্ট খুব ভালকৈ হৈ গ'ল। দৰং ডিষ্ট্ৰিক্টক ৰিপ্ৰেজেণ্ট কৰা হাজাৰিকা পাৰাৰ দুইটা দলেই চাব জুনিয়ৰত মানে বোথ বয়জ এণ্ড গাৰ্লছত আপোনালোকে চেম্পিয়ন হ'ল, মেজিকটো কি মানে এইটো মেজিকটো কি প্ৰথমবাৰলৈ দুইটা টীমেই আপোনালোকে চেম্পিয়ন হৈছে, কিবাটো মেজিক থাকিব লাগে, মানুহৰ যেনেকৈ ড্ৰিম থাকিব ড্ৰিমবিলাক ফুলফিল কৰিব, মই আচলতে খুব মানে ড্ৰিম ৰাখোঁ, মই সপোন সপোন দেখোঁ আৰু সপোনবিলাক মানে ফুলফিল কৰিব চেষ্টা কৰোঁ। যিদিনা অসম ভলীবলখনৰ মিটিং হৈছিলে সেইদিনাখনে মই মানে অসম চাব জুনিয়ৰ টীম এই খেলাখন মই মঙলে হাজৰিকাৰ পৰা পাতিছিলোঁ আৰু সেইদিনা মিটিঙতে মই কৈছিলোঁ যে কিন্তু আমাৰ হাজৰিকাৰ টীমটো মঙলে টীমটো একচুৱেলি আমাৰ হাজৰিকা পৰাই এই মঙলে টীমটো চেম্পিয়ন হ'ব, তাতে মই ৱৰ্ড দিছিলোঁ আৰু সেই হিচাপে আমাৰ তাতে ল'ৰা আৰু ছোৱালীখিনি যথেষ্ট প্ৰেক্টিচ কৰিলে, প্ৰেক্টিচ কৰাৰ পিছত তেওঁলোক চেম্পিয়ন হৈছে আৰু আপোনাৰ এইবাৰ পাঁচটা ছয়টাবাৰ ৰেকৰ্ড হৈছে। এই ৰেকৰ্ডটো হৈছে অসম ভলীবল সন্থাত এইবাৰে মানে এখন ডিষ্ট্ৰিক্টৰ পৰা বোথ বয়জ এণ্ড গাৰ্লছ চেম্পিয়ন হৈছে, আগতে কেতিয়াও নাই নাছিলে। দ্বিতীয় কথা হ'ল 43 টিমছ পাৰ্টিচিপেট কৰিছে, অংশগ্ৰহণ কৰিছে, এইটো ৰেকৰ্ড বৃহৎ সংখ্যক আৰু যিমান ল'ৰা ছোৱালীক খুৱাইছোঁ আমি ধুনীয়া খাদ্য পাতি দিছোঁ, কোনো দলৰ মানে কোনো ধৰণৰ অসুখেই নহ'ল, কোনো ধৰণৰ অসুখ বিসুখ হোৱা নাই, ধুনীয়াকৈ থকা মেলা সুবিধা কৰি দিছোঁ, টাইমলি আমি ধুনীয়াকৈ মেনেজ কৰিছোঁ, মানে এইটো ৰেকৰ্ড ফৰ এছাম ভলীবল এছ'চিয়েশ্যন। তাৰ লগতে আমি যিটো অসম টীমৰ হেৰি আছিলে কোচিং কেম্প, সেইটো দহদিন আগতে শেষ কৰিছোঁ, তাৰপিছত 10 দিন পিছত এই খেলাখন পাতিছোঁ, আকৌ 10 দিন পিছত আমাৰ অল ইণ্ডিয়া খেলাখন পাতিছোঁ, এতিয়া আকৌ এখন দিব বিচাৰিছে, মিনিখন দিব বিচাৰি আছে আজিকালি ভাৰতে। মিনিখনৰ এজ গ্ৰুপ কি? আণ্ডাৰ 14। যোৱাবাৰ নাম ল'ব নালাগে, বহুত টীম মানে বয়স ফাঁকি হৈছে, এইটো বেলেগ বেলেগ ক্ষেত্ৰতো হয় অকল তাতেই বুলি নহয়, অসমত বয়স ফাঁকিটো এটা স্পৰ্টছৰ ক্ষেত্ৰত ডাঙৰ অপৰাধ হিচাপে গণ্য কৰিব লাগে, কাৰণ এজন ডাঙৰ ল'ৰাক কম বয়সৰ বুলি সুমুৱাই দিব, তেওঁ হয়তো কিবা ফাউল কৰিব বিপক্ষৰ মানুহ এজন, এই বয়স ফাঁকিটো আপোনালোকে ৰোধ কৰিবৰ কাৰণে আপোনালোকে কি ব্যৱস্থা লৈছিলে? যোৱাবাৰ এই ক্ষেত্ৰত কঠোৰ সিদ্ধান্ত লৈছোঁ যে পান কাৰ্ড লাগিব, তাৰপিছত আপোনাৰ এইটো আধাৰ কাৰ্ড লাগিব আৰু স্কুলৰ চাৰ্টিফিকেট লাগিব আৰু বাৰ্থ চাৰ্টিফিকেট লাগিব, অৰিজিনেল লাগিব, এইখিনি আমি কম্পিউটাৰত ছেটিং কৰি লৈ থৈছোঁ, সেইকাৰণে ল'ৰা ছোৱালীখিনি বহুত হেৰি এতিয়া মানে নলবাৰী টীমটো বাহিৰ হ'বলগীয়া হৈছে, ছোৱালী টীমটো বয়স ফাঁকি দিয়াৰ ক্ষেত্ৰত তেনেকৈ প্ৰায় 30 গৰাকীমান ল'ৰা ছোৱালী খেলৰ পৰা বাহিৰ হ'বলগীয়া হৈছে বয়স ফাঁকিৰ ক্ষেত্ৰত, সেইটো আমি ৰোধ কৰিবৰ চেষ্টা কৰিছোঁ আৰু যিটো ৰোধ হ'লে আমাৰ অসম ভলীবল সন্থাত যথেষ্ট সংখ্যক বুদ্ধ খেলুৱৈ পোৱা যাব। খেলুৱৈ ৰেজিষ্ট্ৰেশ্যনৰ প্ৰক্ৰিয়াটো যদি থাকি যায় তেনেহ'লেওতো বয়স ফাঁকি এটা ৰোধ হ'ব নোৱাৰে, এইটো কৰিব নোৱাৰে, আমি আগৰ সেইবিলাক চেলিছোঁ আৰু আমাৰ যিবিলাক আইডেণ্টি কাৰ্ড আছে আইডেণ্টি কাৰ্ড আমি ফটো দিয়া চিষ্টেম কৰিছোঁ। তারপরে আপনার একটা ভাল খবর দিয়ে বিচারিছো, আমার হাজিকা পাড়াত এটি আমার 2 কোটি টাকায় স্পোর্টস হোস্টেলখন বনাই আছো আর তাতে আমার অসমের মুখ্যমন্ত্রী ডাঙরে আর টাকা দিম বলে কৈছে, আমার 7 স্টোরেজের প্রয়োজন, যত নাকি অসমলে বর্তমান স্পোর্টস হোস্টেল হওয়া নাই, আমার হাজিকা পাড়াত নির্মাণ করে থাকা হয়েছে। যেটা অল আসাম যেটা পাতিব বা অন্য কিবা টুর্নামেন্ট পাতিব তেতিয়া থাকিব, তেতিয়া থাকিব আর আমি একাডেমি পাতিম বলে ভাবিছো, ভলীবলের ক্ষেত্রত একাডেমি পাতিম, যেটা বেলেগ ঠাইৰ পৰা আহি ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিব, কৰি খেল ধেমালি কৰিব। একাডেমি ধাৰণাটো পুৰণা হৈ গৈছে এতিয়া, এতিয়া স্পৰ্টছ স্কুল, আপুনি কওক যে স্পৰ্টছ স্কুল পাতিব, তেনেকুৱা আমাৰ ড্ৰিম এটা আছে, তাৰমানে য'ত সেই স্কুলতেই পঢ়িব মানে য'ত খেলিব তাতেই পঢ়িব, সিহঁতে আৰু বেলেগ স্কুললৈ যাব নালাগে বাহিৰৰ, তাতেই পঢ়িব, খালি পৰীক্ষা দিবৰ কাৰণে যাব লাগিব। তাৰপৰা আপোনাক মই আৰু এটা খবৰ দিওঁ, ভাল খবৰ এটা দিওঁ আপোনাক, আপুনি অল ইণ্ডিয়া ফুৰক, আমাৰ তাতে যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ আছে য'ত খেলা খেলিব তাৰ কাষতে খোৱা লোৱা আছে, তাৰ কাষতে থাকিব, এনেকুৱা সুবিধা আপোনাৰ ইণ্ডিয়াত নাপায়, অল অভাৰ ইণ্ডিয়া আপুনি যাওক দেখিব এনেকুৱা সুবিধা ক'তো নাপায়, আপুনি য'ত খেলা খেলিছে তাৰ কাষতে ভাত খাইছে, তাৰ কাষতে শুইছে প্লেয়াৰবিলাকে টীমবিলাকে, এনেকুৱা সুবিধা এইখিনি আপোনালোকে কৰিছে, এইখিনি কৰিছোঁ, 4খন কোৰ্টত আমি 8খন কোৰ্টতে আমি হেৰি দিছোঁ, লাইটিঙৰ ব্যৱস্থা কৰি পেলাই হেৰি কৰিছোঁ।
লাইটিংৰ ব্যৱস্থা ভাল চাৰিখনটো কৰিছোঁ আপোনাৰ টীমটো কেনেকুৱা আপোনাৰ তাতে হাজৰিকাৰ পৰা আপোনাৰ যিটো টীম আমাৰ যিটো টীম আছে একচুৱেলি আমি যিখন খেলা পাতিলোঁ চাব জুনিয়ৰ আৰু বা অল ইণ্ডিয়াখন আমাৰ তাতে কমিটি বনোৱা নাই আমাৰ কৰ কিবা কিবি কমিটি বনাব লাগে যে তেওঁলোকক গামোচা দিব লাগে বেজ দিব লাগে কিবা দিব লাগে মানে এইবিলাক লৈ তেওঁলোকে ঘূৰি ফুৰি থাকিব কাম একো নকৰে সেইকাৰণে আমাৰ খুব বেছি এফিচিয়েণ্ট ল'ৰা 25-30 আছে তেওঁলোকক মই বিভিন্ন ধৰণৰ কাম কৰি তেওঁলোকক চাৰ্ভিছ দিছে এইবাৰ অডিয়েঞ্চ কিমান হৈছিলে এনেকৈ আমাৰ ছেমিফাইনেলত প্ৰায় 27,000-28,000 মানুহ হৈছে আপোনাক অলপতে অসম সাহিত্য ভৱনত কিবা ক্ৰীড়া সম্পৰ্কত কিবা এটা ৰাইটাৰ্ছ ফৰামৰ এছামে ক্ৰীড়াৰত্ন এৱাৰ্ড দিছিলে কোন চনত 2021 দিছিলে তাৰ আগতে মোক এছাম ইনস্পিৰেশ্যনেল এৱাৰ্ড এটা দিছিলে নিউজ টাইম এছামে সেইটো মোক দিছিলে শংকৰদেৱ কলাক্ষেত্ৰত দিছিলে এনেকৈ এৱাৰ্ডবিলাক দিছে আৰু মই বহুত ক্ষেত্ৰত সামাজিকভাৱে জড়িত সামাজিক বহুত অনুষ্ঠান প্ৰতিষ্ঠান প্ৰায় মই 27 মানে অনুষ্ঠান মই জড়িত আছোঁ আৰু কওকচোন আপোনাৰ ড্ৰিমটো কি আছে আপুনিতো মোৰ ড্ৰিম মানে কি মই আমাৰ তাতে যাতে আৰু নেশ্যনেল প্লেয়াৰ উলিয়াব পাৰোঁ নেশ্যনেল ৰেফাৰী উলিয়াব পাৰোঁ অলৰেডি নেশ্যনেল ৰেফাৰীজন আছে আৰু ষ্টেট লেভেলৰ ৰেফাৰী আছে প্লেয়াৰ ক্ৰিয়েট কৰি আছোঁ প্লেয়াৰ ওলাব আৰু প্লেয়াৰ আৰু এটা ভাল লাগিছে আমাৰ যোৱা বছৰ 2020 এছ এছ চি পৰীক্ষাত 15 ল'ৰাই চাকৰি পাইছে 1 ছোৱালী 14 ল'ৰা ইতিমধ্যে আমাৰ প্ৰায় নিয়াৰ এবাউট 60 ল'ৰা ছোৱালীয়ে কৰ্মসংস্থাপন লাভ কৰিবলৈ সুবিধা হৈছে এই খেলৰ জৰিয়তে অসমত ভলীবল খেলিবলৈ খুব কম জেগা লাগে তথাপিও ভলীবলটো জনপ্ৰিয় নহয় কি কাৰণটো কি কিয় এতিয়া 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 জনপ্ৰিয়তা আহিছে ব্ৰহ্মপুত্ৰ অভিজিৎ বটাৰী যিটো পদক্ষেপ লৈছে ব্ৰহ্মপুত্ৰ ভলীবল লীগত এতিয়া আহি গৈছে আৰু যে আমাৰ এই এইটো কাৰণে আমাৰ এতিয়া 40 টিম যে হ'ল সেইটো কাৰণে হৈ গ'ল মিনিটটো আৰু হ'ব এইবাৰতো আৰু মানে বৰাক ফিলি টীমবিলাক নাহিল সেইবিলাক আহিলেতো নিয়াৰ এবাউট 60 টিম হৈ গ'ল হয় আমিতো 60 টিম আহিব বুলি ভাবিছিলোঁ কিন্তু বৰাক ফিলি টীমবিলাক আহিব নোৱাৰিলে এইবাৰ এতিয়া কমি গৈছে 43 টিমছ সেইটো ৰেকৰ্ড এটা হৈছে সেই হিচাপে আমি আগবাঢ়ি গৈছোঁ আৰু ৰাইজৰ আশীৰ্বাদত হয় যে কি নহওক আপোনাৰ বৰ্ণাঢ্য ক্ৰীড়া জীৱন সম্পৰ্কত বহুত কথা জানিবলৈ থাকি গ'ল এই চমু আলোচনাটো আৰু সকলো কথা সম্ভৱ নহয় অহাবাৰলৈ আপোনালোক আৰু সফল হওক আৰু আপুনি স্পৰ্টছ হোষ্টেল যিটো দিব বিচাৰিছে ৰাইজক উপহাৰস্বৰূপে এইটো একক তাৰ কাৰণে অসমৰ ৰাইজে আপোনালোকক মনত ৰাখিব ধন্যবাদ এইখিনি সময় দিয়াৰ বাবে আপোনাৰ পৰা বিদায় লৈছোঁ এয়া চন্দ্ৰ কুমাৰ শৰ্মা হাজৰিকা পাৰা ক্ৰীড়া স্তম্ভ বুলি ক'লেও বঢ়াই কোৱা নহয় তেখেতৰ লগত আমি চমু আলোচনাত এইখিনি কথা জানিব পাৰিলোঁ ভিডিঅ' জাৰ্ণেলিষ্ট ভাৰ্গৱৰ সৈতে মই উদয় বৰগোহাঁই ইয়াতে বিদায় লৈছোঁ ধন্যবাদ